ঠাম্মা কৈ দিবা নেকি? কি কাম কৰিব লাগে? নকৈ আছোন বাৰু, তই যোন মোৰ ভাই নিচিনে পাৰিলেতো কৰি দিমেই। ছোৱালীজনী পতাই দিব লাগে। এই ষ্টীমত কালি পৰহিলৈকে তই বাগানত আণ্ডা পেণ্ট নিপিনাকৈ ঘূৰি ফুৰা, আজি ছোৱালী পতাই দিব লাগে। এই দাদা, পতাবলৈ টিপছ দুটামান দিয়ক না। টিপছ লাগে ন, ৰহ ভাবোঁ। প্ৰথমতে তইতো গম পাব লাগিব তাই তোলে পুতিবনে নপতে, সেইকাৰণে তই প্ৰথমটো টিপছ ল। তাই যেনিবা ৰখি আছে, তই মনে একে গৈ পাছফালৰ পৰা গবা মাৰি ধৰিবিগৈ। যদি তাই হাঁহে তেতিয়া তই কি কৰিবি জানতো দাদা, নুনুত কভাৰ লগাই একদম খেদি যাম দিবলৈ। হয় চুদুৰ ভাই, চৰিয়াব কেলা। তেন্তেনো কি কৰিম দাদা, কো কৰিব নালাগে। তই হাঁহিলে গম পাবি তই তেতিয়া, তোলৈ এই পতিব, তই লাইন দি থাক। অ' দাদা, এতিয়া বুজিছোঁ। কিন্তু দাদা কি কিন্তু হা? কিন্তু দাদা, তাই যদি নাহাঁহি চিঞৰ মাৰি দিয়ে তেতিয়া মই কি কৰিম? এতিয়া তোতকৈ ডাঙৰ হ'ব নে তাই সৰু হ'ব, এইটো মোক কৈছোন বাৰু প্ৰথমতে। কিয় দাদা, মোতকৈ সৰু হ'ব চাগে নো? কৈ দিবি তই তেতিয়া, ভণ্টিলৈ ধেমালি কৰি দিলো। দাদা টেঙছো দেই আপুনি। বৌ দাদা আপুনি, মই যাওঁ। বেক মাৰ, বেক মাৰ, বেক মাৰ। ক'লৈ যাওঁ তই? হাগিবলৈ যাওঁ। সেইটো হাগিবলৈ নহয়ো, হাত দিবলৈ যাওঁ বুলি কওঁ দাদা। সেইটোৱেইতো, কিবা এটা ভূত হৈ গ'লো মানে, আপুনি বুজি পাইছে ন? বুজি পালেই হৈছে। অঁ এতিয়া সেইবোৰ বাদ দে, এতিয়া ছেকেণ্ড টিপটো শুন। শুনি আছো, আপুনি কৈ যাওক কথা। তই একেবাৰে ভয় নকৰিবি, তই চিধা কৰি দিয়ে, মই তোক জানেতো কি ক'বলৈ, মই তোক ভৰাম বুলি তই বিন্দাছ কৰাছ। তাৰপৰা তাই ককাইকেইটা এনেকুৱা তোক ধুব নাই নহয় তাই ককাই, কিন্তু তাই বয়ফ্ৰেণ্ড এটা আছে হ'বলৈ, তই সেইটো মেনেজ কৰি ল'বি নিজে, কি আছে কি নাই। থ্ৰী একদম ইম্পৰ্টেণ্ট টিপ এইটো, তই কেতিয়াও নাপাহৰিবি এইটো টিপ। নাপাওঁ হ'ব, টিপটো কওকচোন বাৰু। একদম ডাঙৰ ডাঙৰ কথাবোৰ পাতিবি, মানে তোৰ এনেকুৱাবোৰ পাতিবি বোলে অসমৰ বোলে এম এল এ বেলেগ হ'ব লাগিছিলে। মানে দাদা এটা কথা কৈ থওঁ, তই মান তই হেৰি কৰিবি, তই মানে অলপ কথাবোৰ ভাল কৰিবি। আমি যেনেকৈ কওঁ হৈ মালটো চা কি মস্তি, তই সেইটো নকবি এইবাৰ সৌ ছোৱালীজনী চা কি ধুনীয়া, তেনেকুৱা কথাবোৰ কবি। বুজি পালি তই? অঁ দাদা মই বুজি পালোঁ। এটা কাম কৰিবি, তই এই যে ট্ৰিপবোৰ তই এপ্লাই কৰিবলৈ, তই তাইক লগ পাব লাগিব, সেইকাৰণে তই এটা কাম কৰিবি, তই তাইক ডেটলৈ লৈ যা। ডেট মানে দাদা? তোক ডেট মানে কি বুলি ক'ম, ডেট মানে হৈছে এই যে ল'ৰা ল'ৰাবোৰ যে ছোৱালীবোৰক যে হোটেললৈ লৈ যায় যে, সেই তেনেকুৱা এই যে ৰমেশে যে বা নিছিলে যে, সেইটোকে কয় ডেট। অঁ দাদা সেইটো কয় ডেট, মই এতিয়া তাইক ক'লেই নিওঁ, হোটেললৈকে লৈ যায় তাইক। এই যে বোকাহাটত যে এখন আছে যে, কি আছিলে নামটো মই পাহৰিলোঁ। দাদা কথা এটা কওঁ, তাইক মই স্কুললৈ লৈ যাওঁ, ডেটলৈ স্কুললৈকে লৈ যাওঁ, মানে স্কুললৈ মোৰ পইচাটো খৰচ কম হৈ যাব, তেতিয়া আমি তাত চানা দুভাগ খাই দিম, হৈ যাব। কাৰণ হোটেললৈ গ'লে ঢেৰ কিবা কিবি এজনী খাব। মোৰ ৰমেশে কৈছে এইটো ছোৱালীক ডেটলৈ নিনিবি, ডেটলৈ নিবি কিন্তু হোটেললৈ নিনিবি বুলি কৈছিলে। মই চানা খোৱাই তই ছোৱালী পতাম বুলি ভাবিছ? কথা কৈ থওঁ দেই, এই আজিকালি কিবা ট্ৰেণ্ড এটা ওলাইছে, কিবা মূৰটো বেকা কৰি পেলাই ছোৱালীজনীক সুধিব কেনে, তই এইবোৰ নকৰিবি, এইবোৰ মোক কেনে মিটো নকৰিবি, এইটো ছোৱালী তেতিয়া দৌৰি দিব কেনে। এইবোৰ এনেকুৱা কেনে চেনে বা নকওঁ বাৰু দিয়ক। তই মোক ছোৱালীজনীক ফটোখন দেখুৱাচোন বাৰু, চাওঁ তোৰ মাতটো কেনেকুৱা। দেখুৱামতো আপোনাক নেদেখুৱাম নে বাৰু, মই ৰ'ব মই উলিয়াই দিছোঁ। অঁ এটাই এদিন চাওক বাৰু, চাওঁ তোৰ মাতটো। তই এইজনীৰ পতা কথা কৈছোঁ, কাঠপুতীয়া চ চিনিব, তই স্কাৰলেট জনছনক পটোৱাৰ কথা কৈছ নে? কিয় দাদা, এইজনী ছোৱালী নহয় নেকি? তই হাতকে মাৰ, মই তোক টিপছ দিব নোৱাৰো মই এইজনী পতাবলৈ।